মোক এই হাপতি ধৰিলে প্ৰথমতে হাপতি ধৰি পিনে ধুমাধুম চুমা খাইছে বোলে চুমা খাই পিনে বিচনালৈ নিছে মোক বিচনাত খোৱাবলৈ নিছে বোলে বিচনা খোৱা খোৱাই পিনে কাপোৰ খুলিবলৈ ল'লে বোলে অংক ছাৰ নহয় এইবাৰ টিউচন ছাৰ ছাত্ৰীক যৌন আতিশাৰ্য চলাই ফচিল এইবাৰ টিউচন ছাৰ অভিভাৱকৰ এজাহাৰৰ ভিত্তিত লম্পট শিক্ষক পৰিল আৰক্ষীৰ জালত পুনৰ পবিত্ৰ শিক্ষাবৃত্তিক কলংকিত কৰিলে এজন শিক্ষকে চৰাইদেউ জিলাৰ টেঙাপুখুৰী ধামধুলিৰ এজন ঘৰুৱা টিউচনৰ শিক্ষকে নৱম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন আতিশাৰ্য চলাই অৱশেষত ৰঙাঘৰৰ আলহী হোৱা বিষয়টোৱে এতিয়া অঞ্চলজুৰি সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ নৱম শ্ৰেণীৰ ছাত্ৰীগৰাকীৰ অভিভাৱকে এজন সম্পৰ্কীয় টেঙাপুখুৰীৰ ধামদুলিৰ শিক্ষক গকুল বৰুৱাৰ ওচৰত টিউচন দিয়াইছিল ছাত্ৰীগৰাকীৰ কিন্তু টিউচনৰ আৰম্ভণিৰ পৰাই শিক্ষক গকুল বৰুৱাৰ বিৰুদ্ধে বিভিন্ন অশ্লীল ইংগিত প্ৰদানৰ লগতে যৌন আতিশাৰ্য চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে ছাত্ৰীগৰাকীয়ে শিক্ষকজনে ছাত্ৰীগৰাকীক যৌন নিৰ্যাতন চলোৱাৰ কথা অভিভাৱকক জনোৱাৰ পিছতেই অভিভাৱকে শিমলুগুৰি আৰক্ষী থানাত দাখিল কৰে এজাহাৰ গকুল বৰা তেওঁৰ নাম সম্বন্ধীয়ত মোৰ ভিন্ন হয় মানুহজন আজি সাত দিন হৈছিলে টিউচন পঠোৱা দেই দিন হিচাপে সাত দিন এনেকৈ চিনাকি হোৱা এক তাৰিখৰ পৰা গৈছে আজি এক তাৰিখৰ পৰা আজি তেৰ তাৰিখ নে বাৰ তাৰিখ হৈছে এইকেইদিন হৈছে বাৰ দিন হৈছে আজি বাৰ তাৰিখ টিউচন পঠিয়ালোঁ কালি মই মোৰ এনেকৈ দোকান আছে মোৰ পাৰ্লাৰ আছে শিমলুগুৰি মই সদায় অকণমান লেটকৈ যাওঁ আৰু আনদিনা চাৰিটা বজাত যাওঁ কিন্তু কালি মই অকণমান দেৰিকৈ গৈছোঁ 5:30 আমি টিউচন পঠিয়াই দিওঁ আৰু নিজৰ ঘৰৰ মানুহ এজনৰ হাতত টিউচন দিবলৈ কোনোবা বেলেগ মানুহ নহয় মই অচিনাকি বুলি নপঠিয়াবলৈ ছোৱালীজনীক কিন্তু ছোৱালীজনী গৈ পঠিয়াই পিনে যেতিয়া আহিলোঁ মই ঘৰ 5:30 যেতিয়া আহিলোঁ তেতিয়া টিউচন ছোৱালীজনী যোৱা নাছিলে মই তাক সুধিলোঁ বোলো তোৰ বেটি কেলৈ টিউচন নগ'লি আছিল তাৰপিছত তাই জাবৰ পেলাবলৈ বুলি ওলাই আহিছোঁ তাৰ কথা খাওঁ সোধোঁতে তাই ওপৰলৈ আহি পিনে মোক ক'লে মা মোক আজিৰ পৰা নিচাৰ ওচৰত টিউচন নপঠিয়াব দেই মোক নিচাই আজি এনেকুৱা এনেকুৱা কৰিলে নহয় মোক কি কৰিলে তোক মোক বোলে এনেকৈ টিউচন কৰিবলৈ যাওঁতে ই আলটো ফাল্টু কথা সুধিলে বোলে সুধি পিনে যা তাৰ কথা সুধিছে সুধি পিনে আকৌ মোক এই হাপতি ধৰিলে প্ৰথমতে হাপতি ধৰি পিনে ধুমাধুম চুমা খাইছে বোলে চুমা খাই পিনে বিচনালৈ নিছে মোক বিচনাত খোৱাবলৈ নিছে বোলে বিচনা খোৱা খোৱাই পিনে কাপোৰ খুলিবলৈ ল'লে বোলে মই কিবা এটা ঘটং কৰা শব্দ শুনিলে তাৰপিছত মানুহজনে ক'লে বোলে মই চাই থৈ আহিছোঁ ৰ'বা তাৰপিছত সেই চেগতে তাই উঠি পিনে গুচি আহিলে উক্ত এজাহাৰৰ ভিত্তিতে ইতিমধ্যে শিমলুগুৰি আৰক্ষীৰ জালত পৰিছে লম্পট শিক্ষক গকুল বৰুৱা উল্লেখযোগ্য যে শিক্ষকতাৰ দৰে পবিত্ৰ বৃত্তিত জড়িত থকা গকুল বৰুৱাই সংঘটিত কৰা এই ঘটনাৰ পিছত এতিয়া তোলপাৰ লাগিছে নাজিৰাৰ আকাশ বতাহ ব্যুৰ' ৰিপৰ্ট মাই নিউজ এনি